হঠাতে আহোম হোৱাতকৈ আহোমৰ ইতিহাস জানিবলৈ গৌৰৱ গগৈক আহ্বান পবিত্ৰ মাৰ্কেটাৰ। ইমান দিনে আহোম সম্প্ৰদায়ৰ হকে কংগ্ৰেছে কি কৰিলে বুলি যোৰহাটৰ কংগ্ৰেছ প্ৰাৰ্থী গৌৰৱ গগৈক উভতি ধৰিলে সাংসদ পবিত্ৰ মাৰ্কেটাই। গৌৰৱ গগৈ, আপোনালোকে গৌৰৱ গগৈ কথাটো দুটা কাৰণে বেছিকৈ কয়। তেওঁ খুব এগৰাকী সম্ভ্ৰান্ত ঘৰৰ প্ৰাক্তন মুখ্যমন্ত্ৰীৰ সন্তান, সোণৰ চামুচ মুখত লৈ জন্ম হোৱা এগৰাকী চহকী মানুহৰ চহকী সন্তান, গতিকে দৃষ্টি আকৰ্ষণ কৰি আৰু ইংৰাজী ভাষা কোৱা মানুহৰ প্ৰতি আমাৰ অলপ দুৰ্বলতাটো থাকেই। সেইটো বাদ দি তেওঁ যোৰহাট শিৱসাগৰৰ বিষয়ে কি জানেতো তেওঁক এবাৰ সুধিব। আপোনালোকে তেওঁক সুধিব যে চন্তক মৰিয়নি তিতাবৰ বিহুবৰ নাজিৰা সাপেখাতি মেজেঙা নামটি চাৰিআলি মাদুৰী চাৰিং তিলিকিয়াম লহপহীয়া ৰৰৈয়া এই যে অঞ্চলবিলাক আমাৰ যোৰহাট শিৱসাগৰ সোণাৰীৰ তেওঁ কেইটা অঞ্চল চিনি পায়। তেওঁৰ মূল গাইড যি দুজনে আঙুলি ধৰি ধৰি শিকাইছিল ৰাণা গোস্বামী হৰজিঙে আমাৰ তালৈ আহিলে, গতিকে বৃহত্তৰ চৰাইদেউ শিৱসাগৰ যোৰহাটৰ যিটো আমাৰ ভূগোল যিটো ইতিহাস তাৰ বিষয়ে গৌৰৱ গগৈ জ্ঞাত নহয়। গতিকে আমি জানো যে তাৰ স্থানীয় ৰাইজে তাৰ মাটিৰ সৈতে সম্পৃক্ত আপোন গগৈৰ পক্ষত আছে। আৰু আটাইতকৈ ডাঙৰ কথা, এইবাৰ প্ৰত্যেকগৰাকী ব্যক্তিয়ে ভাৰতৰ নৰেন্দ্ৰ মোদীক ভোট দিব। আমাৰ এইবাৰৰ ভাৰতীয় জনতা পাৰ্টীৰ মূল প্ৰাৰ্থী সামগ্ৰিকভাৱে দুটাই, এটা হ'ল পদুমফুল, এটা হ'ল নৰেন্দ্ৰ মোদী। আমাৰতো আহোম জনগোষ্ঠীক, মই নিজে আহোম, আহোম জনগোষ্ঠীক বহু সময়ত বহু লোকে অপমান কৰে, তেতিয়া তেওঁলোকে সুবিধাজনক দূৰত্বত মৌনভাৱে অৱস্থান কৰে। গতিকে তেওঁ প্ৰথমে, তেওঁ বা যিকোনো মানুহে কংগ্ৰেছৰ প্ৰথমে চাউলুং চুকাফাৰ পৰা আমাৰ শেষৰজনা স্বৰ্গদেউলৈকে দা ডাঙৰীয়া প্ৰতিজন মোমাই তামুলী বৰবৰৰ পৰা ফাচেনমুন বৰগোহাঁইলৈকে প্ৰতিগৰাকী মানুহৰ নাম লওঁতে, তাৰ নাম লোৱাৰ পিছত তেওঁলোকে বিজেপি চৰকাৰ বা ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক ধন্যবাদ জনাই ল'ব লাগে। গতিকে গৌৰৱ গগৈ প্ৰথমে এই হঠাৎ আহোম হোৱাতকৈ, হঠাৎ আহোম হৈ চাউলুং চুকাফাৰ নাম লোৱাতকৈ তেওঁ প্ৰথমে আহোম ইতিহাসৰ বিষয়ে পঢ়ক, অলপ মন মগজু আত্মাত প্ৰথিত কৰক, কেৱল আহোমৰ নহয় সমগ্ৰ অসমৰ জাতি জনগোষ্ঠীয় বুৰঞ্জী। তাৰ লগে লগে তেওঁ ধন্যবাদজনক যে তেওঁলোকৰ পৰিয়ালৰ মানুহ ইয়াত মুৰব্বী আছিল, কিন্তু চাউলুং চুকাফাৰ বা ৰুদ্ৰসিংহ গদাধৰ সিংহ বা লাচিতৰ কাৰণে কি কৰিছে, আলাবৈত 10,000 আহোম সেনাই মৃত্যুবৰণ কৰিছিল, সেই আলাবৈ স্মাৰক কিন্তু বিজেপি চৰকাৰ বা ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আজি নিৰ্মাণৰ কাম আৰম্ভ কৰিছে। লাচিত বৰফুকনৰ মৈদামটো তাৰ স্থানীয় ৰাইজে মৰমেৰে 350 বছৰ সাৱতি ৰাখিছিল, কংগ্ৰেছ চৰকাৰে একো কৰা নাছিল। আজি তাত বহু শকোটি টকাৰ এটা বিশ্বমানসম্পন্ন, তাত আন্তৰ্জাতিক মানসম্পন্ন এটা স্মাৰক তাত নিৰ্মাণ হৈছে, লাচিতৰ প্ৰতিমূৰ্তি স্থাপন হৈছে। পূৰ্বেও কংগ্ৰেছৰ আহোম মানুহ বহুত আছিল বা বিখ্যাত লোক বহুত আছিল মুখ্যমন্ত্ৰী, কিন্তু অসম ইতিহাস, শৰাইঘাটৰ ইতিহাসৰ বিষয়ে 24টা ভাষাত প্ৰতিটো ভাষাত অনুবাদ কৰি কোনো ধৰণৰ গ্ৰন্থ প্ৰণয়ন কৰা হোৱা নাছিল। গতিকে আৰু আমাৰ মূলং দেউধাই বাইলুংসকলক কোনো সন্মান প্ৰদৰ্শন কৰা নাছিল, হোৱা নাছিল। ভাৰতৰ শ শ আন্তৰ্জাতিক খ্যাতিসম্পন্ন আৰু যোগ্য অঞ্চলে আবেদন জনাইছিল কেন্দ্ৰীয় চৰকাৰলৈ যে আমাৰ প্ৰস্তাৱটো ইউনেস্কোলৈ বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ বাবে পঠিয়াব লাগে, কিন্তু নৰেন্দ্ৰ মোদীদেৱৰ বিজেপি চৰকাৰে আমাৰ চৰাইদেউক পঠিয়াইছে। গতিকে এইবিলাক কথা আমি দেখিছোঁ। আজি ৰংঘৰৰ চৌপাশটো কি সুন্দৰভাৱে ৰংঘৰক অকণমানো হানি বিঘিনি নোহোৱাকৈ আন্তৰ্জাতিক মানসম্পন্ন পৰ্যটন স্থললৈ আগবঢ়াই লৈ যোৱা হৈছে। গতিকে এইবিলাক কথা ৰাইজে দেখিছে।